हेलो एवरीवन, आपको मिसिंग रहा हूँ कुमरक सदुंग महादेव पेगो यूट्यूब चैनल शॉप बिके के गाइस सिलोग वीडियो तो कम ब्लॉगिंग वीडियो है। वीडियो तो है से मुरुक ब्रह्मपुत्र डिग्री कॉलेज से नवागत आदरणीय होबासिल चलिरु 2 सेप्टेम्बर 2023 बर्ष और गाइस ओको कम इरुज आपको गाइस नलुम लंगा नाम ने और नलिस किबोमा वीडियो सम काते लुला मुरुक ब्रह्मपुत्र डिग्री कॉलेज से मुरुक पेसास ओको को चली आजी आपको गाइस देखाय पेन चेष्टा है। ओके गाइस मोक चैनल सो पानुब गारु मलो लाइक कमेंट शेयर एंड सब्सक्राइब बिला आपन आइन आइन वीडियो हम बुंग बिला रखु। ओके गाइस वीडियो सम काल पोले आपन इसकी बम आप पात लुरा आपन ओलन कतन चेष्टा है काल लु तो स्थान हमका सर्जी बहुत हम तो क्लास व्यक्ति क्या हो गया और व्यक्ति को युवक उपलक्ष्य বৃক্ষরোপণ করব লাগে বলে এটা সিদ্ধান্ত গ্রহণ করা হয়েছিল আর সেইমতে আমার শিক্ষানুষ্ঠানকমে আজির দিনটি এই শুভ কার্যসূচী লওয়া হয়েছিল। ইয়ার লক্ষ্যের উদ্দেশ্য আছিল যে প্রাকৃতিক ধারক্ষমতা রক্ষা করা আর বৃহৎ রূপত জনজাগরণ গড়ি তোলা। গতি এই কার্যসূচী লক্ষ্যের উদ্দেশ্য এই দুটা কাগজ রাখিয়ে এই বৃক্ষরোপণ কার্যসূচী অনুষ্ঠান প্রতিষ্ঠানগুলো পালে বেশি পাবেন কার্যসূচী আজি পতাকা উত্তোলন কার্যসূচী এই পতাকা উত্তোলন কার্যসূচী উপস্থিত থাকা ব্রহ্মপুত্র মহাবিদ্যালয় ব্রহ্মপুত্র ডিগ্রি মহাবিদ্যালয়ের শিক্ষক কর্মচারী বৃন্দ ছাত্রী একতা বিক্রমীয় অকল আর মরমের ছাত্র ছাত্রী অকল আজি আপনার পদ্ধতি দোকান দিবা দে মহাবিদ্যালয়ের কি সংখ্যক নবাগত আদরণীয় হওয়ার শিক্ষক কার্যসূচী শিক্ষক কার্যসূচী হয়ে গেছে। গতিকে মই পতাকা উত্তোলন বলে মই ঘোষণা করলো আনুষ্ঠানিকভাবে। গতিকে কালচাৰ ঠাইত কালচাৰ কার্যসূচীবিলাকত সকলো ছাত্র ছাত্রীকে উপস্থিত থাকি মহাবিদ্যালয় কি কি কার্যসূচী আছে শহীদ আমার মহাবিদ্যালয় সম্মানীয় কার্যক্রম আমার মানে উপস্থিত আছে। গতিকে এখন আজি আমি দ্বিতীয় কার্যসূচী শহীদ বেদী তর্পণ অনুষ্ঠিত করেছি। আমি শহীদ বেদী তর্পণের তর্পক হিসাবে আমরা আমন্ত্রণ করেছি মহাবিদ্যালয় অনুরোধ আর মর অতি প্রিয় সন্মানীয় সহকর্মী অকল আর ছাত্র একতা সভার বক্তব্য দিয়া অকল আর তিনিটা কাটনাটিপুর অতি মরমর ছাত্র ছাত্রী অকল
আজি আমাৰ মহাবিদ্যালয় কৃষ্ণমদিত্য নবাগত আদৰণি সভা ইয়াৰে আমি তৃতীয় কাৰ্যসূচী আমাৰ আছে এই শহীদ বেদী শহীদ বেদী আমি শহীদ দৰ্শন কৰিব লাগে এই শহীদ দৰ্শনমুখী তাৰ বিষয়ে মই মাত্ৰ দুআষাৰমান ক'বলৈ আগবাঢ়িছোঁ যে শহীদ বুলি ক'লে ইন জেনেৰেলি আমি যেনেকৈ বুজি পাওঁ যে শ্বহীদ মানে যি নিজৰ প্ৰাণ নিজৰ জীৱনটো দেশৰ বাবে জাতিৰ বাবে সমাজৰ বাবে দেশৰ বাবে যিটো বিসৰ্জন দিয়ে এই বিসৰ্জনটোৰ কাৰণে তেওঁলোকৰ আত্মাৰ যিটো তেওঁলোকৰ আত্মাক আমি যিটো অনুমান কৰিব লাগে তেওঁলোকৰ মহান আজিৰ অৱস্থা পাইছে তেওঁলোকৰ আত্মাক আমি অগ্ৰতিৰ কাৰণেই আমি ইয়াৰ পাছতে আমি এক মিনিটমান মৌন প্ৰাৰ্থনা কৰিব লাগে বুলি মই পালকৰ কৈছোঁ আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলে এইখিনিৰ পৰা আমি অনুপ্ৰাণিত হ'ব লাগে যে দেশৰ কাৰণে জাতিৰ কাৰণে ভাল কাম কৰিলে মহান কাম কৰিলে যে জনমানসত স্মৰণ কৰি থকা হয় এইখিনি হোৱাৰ কাৰণে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীক আমি ভৱিষ্যতৰ দিনবিলাকত জাতিৰ কাৰণে দেশৰ কাৰণে উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ হৈ ব্ৰহ্মপুত্ৰ ডিগ্ৰী মহাবিদ্যালয়ৰ নাম অসমীয়া বিদ্যালয়ৰ নামভৰ্তি কৰিছোঁ আৰু মোৰ হবি হৈছে মই নাচি ভাল পাওঁ আৰু মোৰ জীৱনৰ লক্ষ্য হৈছে নাচ ধন্যবাদ শ্ৰীমতী মনালী চাহালে মোৰ গাঁও মাথৰা মই মলাচামী হায়াৰ ছেকেণ্ডাৰী স্কুলৰ পৰা উচ্চতম মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ হৈ ৰাজনীতি বিজ্ঞানত নামভৰ্তি কৰিছোঁ মোৰ হবি নাচি ভাল পাওঁ মোৰ জীৱনৰ লক্ষ্য নাচ বৰ্তমান ডিগ্ৰী কৰি আছো ব্ৰহ্মপুত্ৰ ডিগ্ৰী কলেজ সমাজত মোৰ হবি মই গান গাই ভাল পাওঁ আৰু নাচি ভাল পাওঁ নমস্কাৰ মোৰ নাম শ্ৰীমতী দিলমণি ৰে মই ফাৰ্ষ্ট ব্ৰহ্মবিদ্যালয়ৰ সমাজতন্ত্ৰ বিভাগৰ ছাত্ৰী নমস্কাৰ মোৰ নাম মায়াশ্ৰী দৰে মই তৃতীয় সাংবাদিকৰ সমাজতন্ত্ৰ বিভাগৰ ছাত্ৰী কথা আজি বন্দীপুৰজনক আমাৰ মাননীয় ছাৰ আমি আন্তৰিকভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াৰ পিছতে আমাৰ মূল সভাখনৰ মূল উদ্বোধন কৰিব আমি উদ্বোধক হিচাপে আমাৰ মহাবিদ্যালয়ৰ আমাৰ সন্মানীয় দূৰণী বিভাগৰ মুৰব্বী অধ্যাপক তেখেতক আমন্ত্ৰণ জনাইছোঁ তেখেতেও আমাৰ মাজত উপস্থিত আছে গতিকে ইয়াৰ পিছৰ কাৰ্যসূচীত ছাত্ৰ ছাত্ৰীসকলক সহযোগিতা কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ আপনি
খাই দাও আপনি খাই গাত খাই বিনে কইন গামা খাই দাও কিছুমান কৰণীয় নিশ্চয় আছে আমি ছাত্ৰ সমাজে আমাৰ জীৱনৰ সফলতাৰ পাছত কিছু সজগুণ ধৈৰ্য একাগ্ৰতা সদব্যৱহাৰ আৰু সাহস লগৰীয়া কৰিব লাগিব সফল হ'বলৈ সাধনা কৰিবই লাগিব যুগে যুগে মানুহে সাধনা কৰি আহিছে সাধনাৰ অবিহনে মানৱ সম্পদ উন্নয়ন নহয় বৰ্তমান মানৱ হাততালি এটা দিয়ক নতুন ছাত্ৰ ছাত্ৰীসকলক আমি তেখেতসকলক ইয়ালৈ আজি আদৰণি জনাইছোঁ আনুষ্ঠানিকভাৱে আমি এই বিদ্যালয়লৈ মহাবিদ্যালয়লৈ আমি আদৰণি জনাইছোঁ আৰু মই বাহিৰলৈ খুচি মনে আনন্দ মনে ইফালে ইফালে মই যাবই দূৰ গতিকেলৈ মোক তুমি কিয় নিয়নি জন্ম দিলা তেওঁ ভগৱান বুলিলে কি লাগে তোমাক বোলে মোক মেকুৰী বনোৱা হ'লেই ভাল আছিলে তথাস্তু মেকুৰী বনাই দিলে ই মেকুৰী মেকুৰী হয়তো একদম পূৰা ফূৰ্তি হৈ কথা যে মই আজিৰ পৰা মেকুৰী হ'লোঁ মোক আৰু মানে নিগনি হৈ থাকোঁতে যিখিনি মই অত্যাচাৰ পালোঁ সেইখিনি মই আৰু অত্যাচাৰ নাপাওঁ এতিয়া গতিকেলৈ ই বিৰাট খোজ আৰু মেকুৰী হৈ মেকুৰী হৈ ৰং মানে ঘূৰি একদম পূৰা ঘূৰি ফুৰিছে তাত আকৌ কাষৰ ঘৰত এটা কুকুৰ আনিলে ডভাৰমেন এটা আগতে নাছিলে এতিয়া মেকুৰীক দেখিতো কুকুৰে আহিলে খেদিহি এতিয়া বাহিৰলৈ ওলাবই নোৱাৰ গতিকে আকৌ এটা অশান্তি আকৌ অশান্তি যে মই নিগনিৰ পৰা মেকুৰী হৈছিলোঁ এতিয়া ইতিমধ্যে উত্তম তারপর আমি গরম ঠিক সেইদরে এই 23 চন আমাৰ ব্ৰহ্মপুত্ৰ ডিগ্ৰী মহাবিদ্যালয়ৰ কাৰণে বিশেষ স্মৰণীয় বছৰ কাৰণ এই বছৰতে যোৱা 17 জুলাইত আমাৰ নাকৰ এছ'চিয়েচন হৈছে আমি সঠিকভাৱে বিগ্ৰেড পাইছোঁ আৰু ইতিমধ্যে কোৱা হৈছে আমাৰ ছাত্ৰ ছাত্ৰীসকলে যি সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰিছিলে সেইটো সঁচাই ভাল হৈছিল ময়ো উপস্থিত আছিলোঁ অংশগ্ৰহণ কৰা শিল্পীসকলক মই ধন্যবাদ আৰু কৃতজ্ঞতা এই যে আমাৰ সফলতা সেইটো জীৱন গৰে গুৰি গৰি
Thank you.